আমি এতিয়ালৈকে কোনো ধৰণৰ উত্তৰ পোৱা নাই কোনো অথৰিটিৰ পৰা আমাৰ যোনটো ষ্ট্ৰাইক চলি আছে প্ৰতিবাদ কাৰ্যসূচী কিন্তু আমি তেতিয়াও আশাবাদী আমি আশা কৰিছোঁ যে তেওঁলোকে আমাৰ কথাবিলাক শুনিব কাৰণ আমাৰ দাবী বহুত ডাঙৰ নহয় আমাৰ দাবী মাত্ৰ এটাই যে আমাক নীট পিজি কাউন্সিলিঙৰ ডেটটো এটা অনিশ্চয়তাটো দূৰ কৰিব লাগে যেন যোনটো চিকিৎসকৰ নাটনি হৈ আছে আজি সবেই গম পাইছে এটা আমাৰ দেশেই নহয় গোটেই পৃথিৱীখনে এটা কৰোণা ভাইৰাছৰ লগত যুঁজি আছে এই যুঁজৰ সময়ত য'ত আমাক বেছি যোদ্ধা লাগে সেই সময়ত যোনটো নাটনি চলি আছে সেই নাটনিটো অৱহেলা কৰি সুপ্ৰিম কোৰ্টে হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ত স্বাস্থ্য বিভাগে যি অৱহেলা কৰি আছে সেই অৱহেলাৰ প্ৰতিবাদতে আমি ইয়াত বহি আছোঁ তো আমি এতিয়াও আশাবাদী আছোঁ কিন্তু যদি আমি আৰু অলপ দিনলৈকে কোনো ধৰণৰ ৰেছপন্স নাপাওঁ হয়তো আমি অলপ ইয়াত চে ডাঙৰ ষ্টেপ ল'বলগীয়া হ'ব পাৰে দাবী আমাৰ মূলতে অকল এটাই যে যোনটো দীৰ্ঘদিন ধৰি নীট পিজি ডেটটো সুপ্ৰিম কোৰ্টে পিছুৱাই আছে এটা অনিশ্চয়তাত আমাৰ জুনিয়ৰ যোনখিনি আহিবলগীয়া ভুগি আছে আমি যোনটো অনিশ্চয়তাত ভুগি আছোঁ আৰু ৰোগীখিনিয়ে যোনটো অসুবিধা পাই আছে এটা শ্বৰ্টেজ অফ ডক্টৰৰ কাৰণে সেই বস্তুটো দূৰ কৰিবৰ কাৰণে নীট পিজি ডেটটো আগুৱাব লাগে এটা ডেট দিব লাগে আৰু যিমান সোনকালে পাৰে অতি সোনকালে এই বস্তুটোৰ এটা সমাধান হ'ব লাগে আমি যেতিয়ালৈকে এটা সমাধান নাপাওঁ বা এটা সদুত্তৰ নাপাওঁ বা এটা আমাৰ লিখিত আমাক এটা আশ্বাস দিয়া নহয় যে ইমান দিনৰ ভিতৰত আমাৰ এই সৰ্বভাৰতীয় পৰ্যায়ত নীট পিজি কাউন্সিলিঙৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰা হ'ব তেতিয়ালৈকে আমি আমাৰ প্ৰতিবাদ সাব্যস্ত ৰাখিম ডক্টৰ কম হৈছে বিকজ আমাৰ কাউন্সিলিং হোৱা নাই আৰু কাউন্সিলিং হ'ব পৰা নাই কাৰণ সুপ্ৰিম কোৰ্টে তেওঁলোকে ভাৰ্ডিক্ট দিব পৰা নাই তেওঁলোকে এটা এটা কোনো নিশ্চয়কৈ এটা মানে ই ডাব্লিউ এছ আৰু অ' বি চি কোটালৈ যোনটো এটা চৰকাৰে নতুন পলিচি আনিছে যোনটো ইমপ্লিমেণ্টেশ্যনৰ কাৰণে সেইটোলৈ খেলি মেলি লাগি আছে সেইটোলৈ সুপ্ৰিম কোৰ্টে কোনো নিৰ্ধাৰিত এটা ডিচিশ্যন দিয়া নাই যে সেইটো এপ্লাই হ'ব নে নহয় বা সেইটো কি কৰা যাব সেইটো বিষয়ত গতিকে সেইটো বিষয় লৈয়ে আজি সুপ্ৰিম কোৰ্টে বস্তুটো পিছত মানে তাৰিখৰ ওপৰত তাৰিখ দি আছে যোনটো বস্তু ছেপ্টেম্বৰৰ পৰা টানি টানি এতিয়া নৱেম্বৰত আছিলে নৱেম্বৰ 26 তাৰিখে মানে অক্টোবৰত আছিলে অক্টোবৰ পাছত এতিয়া নৱেম্বৰ ডেট দিলে নৱেম্বৰৰ পৰা চিধা এতিয়া ডিচেম্বৰটো নহয় জানুৱাৰী 6 তাৰিখে ডেট দিছে গতিকে এটা বছৰ কমপ্লিট লেপছ হৈছে মানে য'ত আমাৰ জুনিয়ৰ এটা পি জি নতুন বেচ আহিব লাগিছিল জুন জুলাই মাহত তাত এতিয়া সুপ্ৰিম কোৰ্টে হিয়াৰিংটো দিছে 6 জানুৱাৰীত তাৰমানে সুপ্ৰিম কোৰ্টৰ সেইটো হিয়াৰিঙতো যে ফাইনেল এটা কিবা হ'ব সেইটো নিশ্চয়তা নাই আমি এতিয়ালৈকে কোনো ধৰণৰ উত্তৰ পোৱা নাই কোনো অথৰিটিৰ পৰা আমাৰ যোনটো ষ্ট্ৰাইক চলি আছে প্ৰতিবাদ কাৰ্যসূচী কিন্তু আমি তেতিয়াও আশাবাদী আমি আশা কৰিছোঁ যে তেওঁলোকে আমাৰ কথাবিলাক শুনিব কাৰণ আমাৰ দাবী বহুত ডাঙৰ নহয় আমাৰ দাবী মাত্ৰ এটাই যে আমাক নীট পিজি কাউন্সিলিঙৰ ডেটটো এটা অনিশ্চয়তাটো দূৰ কৰিব লাগে যেন যোনটো চিকিৎসকৰ নাটনি হৈ আছে আজি সবেই গম পাইছে এটা আমাৰ দেশেই নহয় গোটেই পৃথিৱীখনে এটা কৰোণা ভাইৰাছৰ লগত যুঁজি আছে এই যুঁজৰ সময়ত য'ত আমাক বেছি যোদ্ধা লাগে সেই সময়ত যোনটো নাটনি চলি আছে সেই নাটনিটো অৱহেলা কৰি সুপ্ৰিম কোৰ্টে হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ত স্বাস্থ্য বিভাগে যি অৱহেলা কৰি আছে সেই অৱহেলাৰ প্ৰতিবাদতে আমি ইয়াত বহি আছোঁ তো আমি এতিয়াও আশাবাদী আছোঁ কিন্তু যদি আমি আৰু অলপ দিনলৈকে কোনো ধৰণৰ ৰেছপন্স নাপাওঁ হয়তো আমি অলপ ইয়াত চে ডাঙৰ ষ্টেপ ল'বলগীয়া হ'ব পাৰে দাবী আমাৰ মূলতে অকল এটাই যে যোনটো দীৰ্ঘদিন ধৰি নীট পিজি ডেটটো সুপ্ৰিম কোৰ্টে পিছুৱাই আছে এটা অনিশ্চয়তাত আমাৰ জুনিয়ৰ যোনখিনি আহিবলগীয়া ভুগি আছে আমি যোনটো অনিশ্চয়তাত ভুগি আছোঁ আৰু ৰোগীখিনিয়ে যোনটো অসুবিধা পাই আছে এটা শ্বৰ্টেজ অফ ডক্টৰৰ কাৰণে সেই বস্তুটো দূৰ কৰিবৰ কাৰণে নীট পিজি ডেটটো আগুৱাব লাগে এটা ডেট দিব লাগে আৰু যিমান সোনকালে পাৰে অতি সোনকালে এই বস্তুটোৰ এটা সমাধান হ'ব লাগে আমি যেতিয়ালৈকে এটা সমাধান নাপাওঁ বা এটা সদুত্তৰ নাপাওঁ বা এটা আমাৰ লিখিত আমাক এটা আশ্বাস দিয়া নহয় যে ইমান দিনৰ ভিতৰত আমাৰ এই সৰ্বভাৰতীয় পৰ্যায়ত নীট পিজি কাউন্সিলিঙৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰা হ'ব তেতিয়ালৈকে আমি আমাৰ প্ৰতিবাদ সাব্যস্ত ৰাখিম ডক্টৰ কম হৈছে বিকজ আমাৰ কাউন্সিলিং হোৱা নাই আৰু কাউন্সিলিং হ'ব পৰা নাই কাৰণ সুপ্ৰিম কোৰ্টে তেওঁলোকে ভাৰ্ডিক্ট দিব পৰা নাই তেওঁলোকে এটা এটা কোনো নিশ্চয়কৈ এটা মানে ই ডাব্লিউ এছ আৰু অ' বি চি কোটালৈ যোনটো এটা চৰকাৰে নতুন পলিচি আনিছে যোনটো ইমপ্লিমেণ্টেশ্যনৰ কাৰণে সেইটোলৈ খেলি মেলি লাগি আছে সেইটোলৈ সুপ্ৰিম কোৰ্টে কোনো নিৰ্ধাৰিত এটা ডিচিশ্যন দিয়া নাই যে সেইটো এপ্লাই হ'ব নে নহয় বা সেইটো কি কৰা যাব সেইটো বিষয়ত গতিকে সেইটো বিষয় লৈয়ে আজি সুপ্ৰিম কোৰ্টে বস্তুটো পিছত মানে তাৰিখৰ ওপৰত তাৰিখ দি আছে যোনটো বস্তু ছেপ্টেম্বৰৰ পৰা টানি টানি এতিয়া নৱেম্বৰত আছিলে নৱেম্বৰ 26 তাৰিখে মানে অক্টোবৰত আছিলে অক্টোবৰ পাছত এতিয়া নৱেম্বৰ ডেট দিলে নৱেম্বৰৰ পৰা চিধা এতিয়া ডিচেম্বৰটো নহয় জানুৱাৰী 6 তাৰিখে ডেট দিছে গতিকে এটা বছৰ কমপ্লিট লেপছ হৈছে মানে য'ত আমাৰ জুনিয়ৰ এটা পি জি নতুন বেচ আহিব লাগিছিল জুন জুলাই মাহত তাত এতিয়া সুপ্ৰিম কোৰ্টে হিয়াৰিংটো দিছে 6 জানুৱাৰীত তাৰমানে সুপ্ৰিম কোৰ্টৰ সেইটো হিয়াৰিঙতো যে ফাইনেল এটা কিবা হ'ব
সেইটো নিশ্চয়তা নাই।